ৰাজপথ পৰি আছে সিহঁতৰ মাক দেউতা জনতাৰ লাজৰ বাবে কাটি ল'লে নাক কেইটা ৰাজপথৰ মানুহ বাবে নালাগে যে স্বাধীনতা সিহঁতৰ বংশতে আছিলে যে কণ ফুটা দৰিদ্ৰৰ মানুহ বাবে আহে হেনো লাখ টকা নেতাবোৰে খাই পেলাই উঠি লৈ 4 চকা ৰাজপথৰ মানুহৰ গাত লাগি থাকে চাল ছটা পুহ হজাৰতো উচু পিছে মাক দেউতা ঘৰৰ ল'ৰাটো আছিলে যে সকলোৰে মৰম লগা চাকৰিটো পাই সি হ'ল যে পেট গেলা ঘৰৰ মানুহক উজুতিলে সি পায় টকা কেইটা সকলোতকৈ এতিয়া আপোন হ'ল তাৰ শ্ৰীমতী পিয়া শুনিছিলো ল'ৰাটো তই হেনো ভাল মুখা পিন্ধা মানুহ দৰে তোৰো ছাল মা দেউতা ৰাজপথ খেদি লৈ লুটি ললি সম্প্ৰতি মৰমৰ মা দেউতা আজিও আছে যে তোৰ বাবে ক্ষণগণি জনতাৰ মাজে মাজে ফুৰিছে যে সেইবোৰক দেখি তোৰ নোলাই নে চকু পানী তোক টিক্স দিবলৈ নকৰো মই ভয় নাম মোৰ জিতু গগৈ লিখি থবি তই তোৰ নামতে এটা কুকুৰ পুহি থম ৰাজপথৰ মাজতে তাক বান্ধি থম মৰমৰ মা দেউতাক মই আনি ল'ম সেইদিনা বুজি পাবি কাৰ কিমান দম ৰাজপথৰ কুকুৰটোৱে আৰু ভুকিব সেইদিনা তোৰ নামত জুই জ্বলিব অন্ধ জনতাবোৰে তোৰ গাত মুতিব পঢ়িছিলো শুনিছিলো ভাল মানুহ নহলো তোৰ দৰে স্বাৰ্থত ঘূৰিবও নাজানো মৰমৰ মা দেউতাক এৰিবও নোৱাৰো দালালৰ মুখাখনো পিন্ধিবও নোৱাৰো কাৰণ হাজাৰ কষ্ট কৰি মোক মা দেউতাই খুৱাই আছে দেই